হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ইউনিং মাজনী। মই পুনৰ এটা নতুন ৰেচিপি লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিছোঁ। এয়া মই চাউল দুঘণ্টামান তিয়াই থৈছোঁ, জেনেৰেল মানে আমি ভাত খোৱা চাউলেই। এই চাউলখিনি ধুনীয়াকৈ ধুই লোৱাৰ পাছত মই মিক্সিত এইখিনি ধুনীয়াকৈ খুন্দি ল'ম। চাউলখিনি কিন্তু ভালকৈ ধুই ল'ব, নহ'লে যদি কেনেবাকৈ বালি বালি শিলগুটি এটা দুটা থাকে তেনেহ'লে কিন্তু খাবলৈ বহুতেই বেয়া হ'ব, কাৰণ খিচখিচকৈ লাগিব। আৰু মই তাত অকণমান পানী মিক্স কৰি লৈছোঁ। মই মানে পিঠাগুড়ি খুন্দি নলওঁ, মই অকণমান পানী মিক্স কৰি অলপ লিকুইড টাইপত মই বস্তুখিনি বনাই লৈছোঁ। এয়া মই ধুনীয়াকৈ খুন্দি লৈছোঁ। আকৌ যিখিনি বাকী আছিল সেইখিনিও আকৌ দিলোঁ। দি পেলাই মই আৰু অকণমান পানী মিক্স কৰি মই খুন্দি ল'লোঁ। এয়া দেখিছেনে, অকণমান পানী মিক্স কৰাৰ কাৰণে বহুত ধুনীয়াকৈ গুড়ি হৈ গৈছে। তাত অকণমান মই নিমখ এড কৰিলোঁ, নিমখটো আপোনালোকে পৰিমাণ অনুসৰি দিব। এয়া চাওকচোন অলপ ডাঠ হৈছে, যদি অলপ ডাঠ হয় তেনেহ'লে অকণমান পানী এড কৰিব। এড কৰি বেছি ডাঠ কৰিও নল'ব, বেছি পনীয়া কৰিও নল'ব, এনেকুৱা হিচাপত ল'ব। আৰু তাত অকণমান মই ৰিফাইন তেল দি লৈছোঁ, আপোনালোকে ৰিফাইন তেল সলনি মিঠাতেলো দিব পাৰে, যাৰ যি যেনেকৈ হিচাপে বিচাৰে তেনেকৈয়ে আপোনালোকে তেলটো ইউজ কৰিব পাৰে। এতিয়া মই টাৱা এখন লৈছোঁ, তাত অকণমান তেল লগাই লৈছোঁ। এই তেলখিনি মই টাৱাখনৰ চাৰিওফালে মিক্স কৰি লৈছোঁ যাতে লাগি নধৰে। কেৰাহী টেৱাখন ভালকৈ গৰম কৰি ল'ব, তেতিয়া বেছি ভাল হয়। তাৰপিছত এই যিটো মই পিঠাগুড়ি পেষ্ট বনাইছিলোঁ সেইটো মই দি দিলোঁ। দি পেলাই মই চাৰিওফালে এনেকৈ টেৱাখন দি লৰাই দিলোঁ। এই এনেকৈ মই লৰাই দিলোঁ। আৰু লৰাই দিয়াৰ পাছত লগে লগে ঢাকনখন দি নিদিব, তেতিয়া অলপ পানী ভাপ এটা হয়, বস্তুটো মচমচীয়া নহয়। এনেকৈ অকণমান সময় ৰাখিব ঢাকন নিদিয়াকৈ, তাৰ পাছতহে আপোনালোকে ঢাকনখন ব্যৱহাৰ কৰিব। তেতিয়া ট্ৰাই কৰি চাবচোন, তেতিয়া খাবলৈ বেছি সুন্দৰ হয়। এয়া দেখিছেনে, তলৰ ফালটো ধুনীয়াকৈ সিজিছে। এতিয়া লাহেকৈ লৈ মই এয়া পিঠাখন মই ওলটাই দিছোঁ। এতিয়া আৰু ঢাকন দিয়া প্ৰয়োজন নাই, এখন সুন্দৰ পিঠা। এই পিঠাখন সকলো মানুহে খাব পাৰে, সৰু ল'ৰা ছোৱালীৰ পৰা বেমাৰী মানুহৰ কাৰণেও খুব ভাল, কাৰণ ইয়াত বেলেগ কোনো কেমিকেল ইউজ কৰা নহয়, চাউলৰ হয়, নিঘুনি হয়, স্বাস্থ্যৰ কাৰণেও খুব ভাল আৰু এটা হেলদি ৰেচিপি হয়। ৰাতিপুৱা সময়ত খাব খুব ভাল হয়। এইখন মোৰ হৈ গ'ল। তেনেকৈ মই আকৌ অকণমান তেল দিলোঁ, খুব বেছি তেল দিব নালাগে, জাষ্ট তলত লাগি নাযাবলৈ অকণমান ইউজ কৰিব লাগে। এনেকৈ চাৰিওফালে সানি ল'ব, তাৰপাছত আকৌ সুন্দৰকৈ এনেকৈ দিব, যিটো ধোচা বনোৱা হয় তেনেকুৱা হিচাপত দিব। আৰু ইয়াত অকল নিমখ অকণমান মই ইউজ কৰিছোঁ, অকণমান তেল, তাৰ বাদে মই একোৱেই ইউজ কৰা নাই। পাৰে বিভিন্ন বস্তু দিব পাৰে। এয়া ঢাকনখন দিলোঁ, এইখন চাওকচোন ধুনীয়া হৈছে। আপোনালোকে ইয়াত পিঁয়াজো দিব পাৰে, কিন্তু মই দিয়া নাই। এইখন দেখিছেনে, এইখন প্ৰথমখনতকৈ ভাল হৈছে, কাৰণ প্ৰথমখন অকণমান হয়েই, তাৰপিছৰ পৰা সুন্দৰ হয় পিঠাখন। ইয়াত চাওক, এখন সুন্দৰ পিঠা তৈয়াৰ হৈ গ'ল, খাবলৈও বহুত টেষ্টি হয়, মোৰ বহুত প্ৰিয় হয়, মই এইটো বনায়েই থাকোঁ। আৰু ইয়াত যিহেতু পিঠাগুড়ি নিচিনা মানে কৰি ল'ব নালাগে, অকণমান পানী দিয়ে কৰি ল'ব পাৰে, আৰু জলকীয়া খালেও আপোনালোকে অকণমান জলকীয়া তাৰ লগত পেষ্ট কৰি ল'ব পাৰে। এয়া সুন্দৰ পিঠা হৈ গ'ল ৰেচিপিটো। আৰু তাত আপোনালোকে অকণমান মৌ এড কৰিব পাৰে, খাওঁতে অলপ মৌ দি দিব তাৰ ওপৰত। এয়া চাওক, এখন সুন্দৰ পিঠা হৈ গ'ল, আপোনালোকে ট্ৰাই কৰিব। আৰু মোৰ যদি ভিডিঅ'টো কোনোবাই ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। ধন্যবাদ।